এই মুহূৰ্তত অসম টিভি দৰ্শকসকলক দিবলৈ লৈছো এটা ব্ৰেকিং নিউজ। লখিমপুৰৰ লালুকত অঘটন, তীব্ৰবেগী গাড়ীৰ খুন্দাত বহু বছৰ পুৰণি শ্বহীদ বেদী ভাঙি চুৰমাৰ। উল্লেখ্য যে আজি ৰাতিপুৱা NL01SE03-11 নম্বৰৰ তীব্ৰবেগী এখন ট্ৰাকে খুন্দা মৰাৰ ফলত ভাঙি চুৰমাৰ হয় আৰু লখিমপুৰ জিলাৰ লালুক ষ্টেচন চাৰিআলিত থকা শ্বহীদ বেদীটো ভাঙি চুৰমাৰ হয় আৰু লগে লগে ঘটনাস্থলীত আৰক্ষী উপস্থিত হয়। ট্ৰাকখন জব্দ কৰিবলৈ সক্ষম হয়। আমি পুনৰবাৰ জনাইছোঁ অসম টিভি দৰ্শকসকলক, লখিমপুৰৰ লালুকত সংঘটিত হৈছে এক অঘটন। তীব্ৰবেগী গাড়ীৰ খুন্দাত বহু বছৰ পুৰণি শ্বহীদ বেদী ভাঙি চুৰমাৰ। উল্লেখ্য যে আজি ৰাতিপুৱা NL01SE03-11 নম্বৰৰ তীব্ৰবেগী এখন ট্ৰাকে খুন্দা মৰাৰ ফলত ভাঙি চুৰমাৰ হয় লখিমপুৰ জিলাৰ লালুক ষ্টেচন চাৰিআলিত থকা শ্বহীদ বেদীটো। লখিমপুৰৰ পৰা আমিনুল ৰহমান, অসম টুডে।